আজি ফ্লিপকার্টৰ পৰা এটা বস্তু মঙাইছিলোঁ, এতিয়া আজি মঙোৱা হৈ গ'ল, এসপ্তাহমানে হ'ল আজি আহি পাইছেহি। বস্তুটো কি হয় আপোনালোকক দেখাইছোঁ, চাওকচোন। বস্তুটোৰ নামটো নকওঁ বাৰু কি বস্তু হয়, আপোনালোকে ভিডিঅ'টো চাওক তেতিয়াই গম পাব কি বস্তু মঙাইছিলোঁ। আজি আহিছে কেচিয়ে মই কাটিব লৈছোঁ, আজি আহি পাইছে। ধাৰাষাৰ বৰষুণৰ মাজত ফোন কৰিলে ফ্লিপকাৰ্টৰ ল'ৰাজনে, বোলে ভাইটি তোমাৰ বস্তু এটা আছে। মই বোলো হয় নেকি, তেনে মই বস্তুটো আনিলোঁ তিতিবুৰি। আপোনালোকক আজি আনবক্সিং কৰি দেখাব বিচাৰিছোঁ যে কি আনিলোঁ বাৰু মই, চাওকচোন বাৰু ভিডিঅ'টো কি আনিছোঁ। এয়া লাহেকৈ উলিয়াব লৈছোঁ, এয়া চাওক কি হয়, এইটো বৈয়ামত আহিছে। চাওকচোন কিমান সুন্দৰ লুক, বহুত ভাল লাগিছে। এই বস্তুটোৱে সেই বস্তুটো যিটো বস্তু মই মঙাইছিলোঁ, বৰ্তমান মই মোৰ হাতত এতিয়া পাইছেহি আৰু পালেহি, আৰু মই লৈ আনিলোঁ। আনি মেলি খুলি মেলি আনবক্সিং কৰি মই আপোনালোকক দেখাবলৈ বিচাৰিছোঁ কি বস্তুনো মঙাইছিলোঁ মই ফ্লিপকাৰ্টৰ পৰা, আৰু কি বস্তুনো আজি ফ্লিপকাৰ্টৰ পৰা মোলৈ আহিলে। মই মঙোৱা বস্তুৱে আহিছে যেনিবা, বেলেগ বস্তু অহা নাই। চাওকচোন বাৰু কি হয়, আপোনালোকে নিশ্চয় ধৰিব পাৰিছে কি